সৰি পৰা ফুলবোৰো কেতিয়াবা মোৰ দৰেই কাৰোবাৰ প্ৰিয় আছিল। নিশাৰ নিস্তব্ধতাক আদৰি লৈ মোৰ দৰেই হয়তো কবিতা লিখিছিল। নিশা শীতৰ প্ৰকোপ নেওচি মোৰ দৰেই কাৰোবাৰ বাবেই তেওঁ গীত ৰচিছিল। সমাজৰ কঠোৰ নিয়মবোৰ পাহৰি কাৰোবাৰ বাবেই মোৰ দৰেই প্ৰেমৰ বতাহত তুৰি ফুৰিছিল। সময়ৰ গতিত আজি সকলো খেলি মেলি পাহৰিব নোৱাৰা যি অতীত অনুভূতি এতিয়াও মোৰ দৰেই কাৰোবাৰ বাবেই মৰমবোৰ আছেনে সজীৱ হৈ। এতিয়াও মোৰ দৰেই কাৰোবাৰ বাবেই শিতানৰ গাৰু আছেনে তিয়াই। সৰি পৰা ফুলবোৰো কেতিয়াবা মোৰ দৰেই কাৰোবাৰ প্ৰিয় আছিল। নিশাৰ নিস্তব্ধতাক আদৰি লৈ মোৰ দৰেই হয়তো কবিতা লিখিছিল।